December আজি দ্বিতীয়টো দেওবা আৰু মই বৰ্তমান উপস্থিত হৈছোহি তপুবনত আৰু মই পুনে পুনে অকমান পৰিবেশটো প্ৰথমে দেখাই লও এটা খুব সুন্দৰ নৈসৰ্গিক পৰিবেশ আৰু এই পৰিবেশত নৈসৰ্গিক পৰিবেশৰ মাজত আজি বহুত লোক ওলা আহিছে আৰু এনে ধৰণে মই এই পৰিবেশটো দেখাইছো ND24 দৰ্শকসকলক পুনে পুনে আৰু অকমান মই সকলৰ লগত অকমান কথা পাতিবলৈ মই চেষ্টা কৰিম আৰু ইতিমধ্যে যেটো বছৰটোক বিদায় দিব লাগিব আৰু নতুন বছৰক আদৰি লব লাগিব আৰু তাৰ পূৰ্বে এনে ধৰণে এতিয়া সকলো লোকে এনে ধৰণে এটা নৈসৰ্গিক পৰিবেশৰ মাজত এতিয়া সকলোৱে বনভোজ খাবলৈ ওলাই আহিছে আৰু আপুনি যদি চাই পাপৰি দেখিব খুব সুন্দৰ এটা নৈসৰ্গিক পৰিবেশ এফালে ব্ৰহ্মপুত্ৰ আৰু তাৰ ঠিক কাখতে এনে ধৰণে খুব সুন্দৰভাৱে কটেজ বনাই দিছে আৰু এই কটেজতে তেওঁলোকে বনভোজ খাব আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে নীতি নিৰ্দেশনৰ কথা আমি হেখিনি অকমান পাতিম গতিকে অকমান মই যেহেতু পৰিবেশটো দেখালো আৰু অকমান মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু বিভিন্ন প্ৰান্তৰ পৰা এই বনভোজ চলিলে আহে তপুবনৰ এই বনভোজ চলিলৈ আহে আৰু আজিও আহিছে আজি যেহেতু বছৰটোৰ ডিসেম্বৰ মাহ আৰু আৰু ডিসেম্বৰ আজি দ্বিতীয়টো দেওবাৰ গতিকে এনে ধৰণে এতিয়া বহুত লোক ওলা আহিছে আৰু সেই সকল লোকৰ লগত আমি অকমান কথা পাতিবলৈ চেষ্টা কৰিম আৰু খুব এটা সুন্দৰ পৰিবেশ বুলি ক'ব লাগিব পাপৰি আৰু তেওঁলোকে এনে ধৰণে পৰিবেশৰ মাজত এহাজ খাবলৈ হেয়া লাগিলে পৰিয়ালৰ লগতে হওক বা বন্ধুবৰ্গৰ মাজতে হওক বাইদেউ কৰ পৰা আহিছে আমি ৰূপনগৰ গুৱাহাটীৰে হয় হয় গুৱাহাটীৰে আজি আজি বনভোজ খাবলৈ হয় বনভোজ খাব আহিলো লগত কোন আহিছে বাইদেউ আমি গুটেই কেজন আহিছো আমাৰ ফ্ৰেন্ড ডক্টৰ পৰিয়াল হয় পৰিয়াল ঘৰৰ পৰিয়াল আছে হয় কি কব বাইদেউ বছৰটোক বিদায় দিব লাগিব নতুন বছৰক আকুৱালি লব লাগিব ভাল লাগিছে আহি এনজয় কৰিম আজি ফুল দিনটো হয় খাওয়া লগ কৰিম গতিকে এনে ধৰণে মই পৰিবেশটো দেখাইছো পাপৰি আৰু অকমান আমি যদি সম্ভৱ হয় অকমান কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে তেওঁলোক আহিছে ৰূপনগৰৰ পৰা গুৱাহাটী ৰূপনগৰ দাদা মই অকমান আপোনাৰ ওচৰলৈ আহিছো আজি বনভোজ খাবলৈ বুলি আহিছে কি ক'ব খুব ভাল লাগিছে এটা নৈসৰ্গিক পৰিৱেশ ধুনীয়া বালি ভোজ বুলি কয় আচলতে এইটো খুব ভাল লাগিছে আহি তপুবন জেগাটো আমি আহিছো নেমকেয়াৰ হস্পিটেলৰ পৰা আপোনাৰ স্টাফ আহিছে গোটেই স্টাফ আৰু ডক্টৰখিনি আহি আছে এদিন এটা দিনত বছৰৰ এটা দিনত আহিছো আৰু ওলাই আহিছো খানাত কি কি আছে আজি খানাত আছে গাহৰি আছে খাহি আছে গাহৰিটো থাকিব লাগিব তাৰপিছত মাছ আছে গোটেইখিনি আছে আৰু আজি ফূৰ্তি হ'ব একদম বিন্দাস ফূৰ্তি হ'ব আৰু বছৰটোক বিদায় দিব লাগিব নতুন বছৰক আকুৱালি ল'ব লাগিব লাগিব একদম সকলো অসমবাসী হস্পিটেল এইটো যোৱাটো গ'ল আৰু সময়বিলাক পাৰ হৈ গ'ল সকলো অসমবাসী ৰাইজলৈ মই আগতীয়াকৈ নতুন বৰ্ষৰ শুভেচ্ছা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে তেওঁলোকে নেমকেয়াৰ হস্পিটেলৰ পৰা আহিছে আৰু বিভিন্নজন লোক ওলাই আহিছে আৰু এনেধৰণে এটা নৈসৰ্গিক পৰিৱেশৰ মাজত তেওঁলোকে আজি বনভোজ খাবলৈ বুলি ওলাই আহিছে মই অকণমান নব আছে ইয়াৰ পৰিৱেশটো দেখাব আৰু ইতিমধ্যে খাদ্যৰ কাৰণে সাজু হৈছে বিভিন্ন ধৰণৰ আজি ব্যঞ্জন হ'ব আৰু তেওঁলোকে তাৰ বাবে সাজু হৈছে বাইদেউ ক'ৰ পৰা আহিছে দাদা ক'ৰ পৰা আহিছে নেমকেয়াৰ হস্পিটেলৰ পৰা আজি কি ক'ব কেনেকুৱা লাগিছে এইটো পৰিৱেশটো বহুত ভাল বাৰু ইয়াতে আমাৰ চন্দ্ৰপুৰৰ ইয়াতে আমাৰ আজি 3 দিন আগৰ পৰা আয়োজন চলি আছে আমি পিকনিকত আহিম কৰি তো মানে পিকনিকটো আমাৰ হস্পিটেলৰ ডক্টৰ মানে সন্মানীয় বৰকাকতি ছাৰ দেউৰী ছাৰ তেওঁলোকৰ ডক্টৰখিনি আহিছে ডক্টৰ ষ্টাফ আহি পোৱা নাই আহিব ষ্টাফ গতিকে এনেধৰণে মই পৰিৱেশটো দেখাইছোঁ এই মুহূৰ্তত তপুবনৰ পৰা পাপৰি আৰু তেওঁলোকে ইতিমধ্যে সাজু হৈছে ইতিমধ্যে খাদ্য সম্ভাৰ লৈ আহিছে বিভিন্ন ধৰণৰ ব্যঞ্জন আজি ৰান্ধিব তেওঁলোকে গতিকে এই মুহূৰ্তত বিভিন্ন ধৰণৰ ব্যঞ্জন আছে আৰু অকণমান যদি সম্ভৱ হয় কথাও পাতিম তেওঁলোকৰ লগত আৰু এটা খুব ভাল লগা পৰিৱেশ দাদা ক'ৰ পৰা আহিছে দাদা আমি ৰূপনগৰ নেমকেয়াৰ হস্পিটেল নেমকেয়াৰ হস্পিটেলত কাম কৰোঁ ৰূপনগৰৰ পৰা আহিছোঁ ভাল লাগিছে পিকনিক খাব ভালৰ কাৰণে পিকনিক মই পৰিৱেশটো দেখাইছোঁ আৰু এটা খুব সুন্দৰ নৈসৰ্গিক পৰিৱেশ এফালে যদি চাই ব্ৰহ্মপুত্ৰ আছে আৰু তাৰ ঠিক কাষতে এটা খুব বালিচৰত তেওঁলোকে বনভোজ খাইছে আৰু তাৰ সামগ্ৰিক পৰিৱেশটো দেখাম আপুনি যদি চাই পাপৰি দেখিব খুব এটা সুন্দৰ পৰিৱেশ এটা নৈসৰ্গিক পৰিৱেশ আৰু ইয়াত বিভিন্ন ধৰণৰ ইয়াতে কটেজ বনাই দিয়া হৈছে আৰু সেই কটেজত তেওঁলোকে খুব শৃংখলাবদ্ধভাৱে আহিছে আৰু সেই কটেজত তেওঁলোকৰ নিৰ্দিষ্ট স্থানত তেওঁলোকে সেই ব্যঞ্জন ৰান্ধিছে বা সকলোখিনি যিখিনি কাম আছে সেই সকলোখিনি কৰি গৈছে আৰু খুব নিয়াৰিকৈ কৰিছে গতিকে এই মুহূৰ্তত মই পৰিৱেশটো দেখাইছোঁ আৰু তেওঁলোকে কোনো লোক যদি পৰিয়ালৰ সৈতে আহিছে আৰু আন কোনো বন্ধুবৰ্গৰ সৈতে আহিছে গতিকে এই মুহূৰ্তত পৰিৱেশটো দেখাইছোঁ আৰু অকণমান যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক আমি গুৱাহাটীৰে হয় উজান বজাৰ হয় আৰু আজি আজি পৰিয়ালৰ লগত আহিছে হয় পৰিয়ালৰ লগত আছে কি কব বাইদেউ আৰু পৰিয়াল হয় ভাল লাগি দিব লাগিব আৰু নতুন আকোৱালি লব লাগিব হয় ঠিক আছে কি কব দাদা কি কব আজি কেনেকুৱা লাগিছে ভাল লাগিছে বহুতে ভাল এটা পৰিবেশ আৰু আপোনালোকৰ জৰিয়তে আগন্তুক নৱবৰ্ষ শুভেচ্ছাসমূহ অসমবাসীলৈ আৰু আপোনালোকলৈও খানাত কি আছে আজি খানাত কি আছে খানাত চক আমি মেইনলি আপাৰ আছামৰ মানুহৰ ফেভাৰিট বস্তু হৈছে হাঁহ গাহৰি তো হাঁহ গাহৰি মাংস সবই আছে হাঁহ গাহৰি থাকিব ঠিক আছে গতিকে মই অকণমান ইয়াৰ পৰিৱেশটো দেখাইছো আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে লোকসকল বিশেষকৈ আমি যদি চাওঁ গুৱাহাটী মহানগৰ বিভিন্ন প্ৰান্তৰ পৰা এই লোকসকল আহিছে আৰু তেওঁলোকে কোনো লোক যদি পৰিয়ালৰ হৈতে হাস খাম বুলি এনে ধৰণে ওলাই আহিছে আন কোনো বন্ধু বৰ্গৰ হৈতে আহিছে গতিকে মই তপুবনৰ পৰা পৰিৱেশটো দেখাইছো আৰু এটা আমি পিকনিক পাৰ্টি দেখিবলৈ পাইছো আৰু তেওঁলোকৰ লগতো যদি সম্ভৱ হয় অকমান কথা পাতিম আৰু এনে ধৰণে এটা সুন্দৰ বালিচৰত বনভোজৰ কাৰণে সকলো লোক ওলাই আহিছে আৰু বছৰটোৰ বিদায় দিব লাগিব আৰু নতুনক আকোৱালি লব লাগিব গতিকে বছৰটোক বিদায় দিয়াৰ মুহূৰ্তত এনে ধৰণে সকলো লোকে বনভোজ খাবলৈ বুলি ওলাই আহিছে বালিচৰত আৰু অকমান সম্ভৱ হলে কথা পাতি তেওঁলোকৰ লগত এনে ধৰণে বিভিন্নজন লোক ওলাই আহিছে আৰু মই দেখাইছো পৰিৱেশটো এটা নৈসৰ্গিক পৰিৱেশ এফালে ব্ৰহ্মপুত্ৰ তাৰ ঠিক কাষতে ইয়াতে বালিচৰত বনভোজ খাইছে গতিকে অকমান মই কথা পাতিম এটা খুব ভাল লগা পৰিৱেশ মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই এটা ভাল লগা পৰিৱেশ মই আৰু অকণমান কথা পাতিম সকলোৰে লগত ক'ৰ পৰা আহিছে মই জানিবলৈ চেষ্টা কৰিম আপোনালোক ক'ৰ পৰা আহিছে আমি আহিছোঁ গুৱাহাটী বাথৌ মন্দিৰৰ পৰা কেনেকুৱা লাগিছে ভাল লাগিছে আজি ফূৰ্তি হ'ব হয় স্পিকাৰ লগাইছে আমি দেখিছোঁ লগাইছে ডাঙৰ স্পিকাৰ লগাইছে আৰু তেওঁলোকে আজি ফূৰ্তি কৰিব গতিকে অকণমান কথা পাতিম আৰু ইতিমধ্যে ইয়াৰ কাৰণে ব্যঞ্জনৰ কাৰণে ইতিমধ্যে তেওঁলোক সাজু হৈছে ইয়াৰ দাদা আজি কেনেকুৱা লাগিছে ভালে লাগিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ